হাই গাইস, আপোনালোকৰ কি খবৰ? মোৰ খবৰ ভালেই। মই আজি মানে মোৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰত যাব লৈছোঁ। ক'ত যাওঁ কি কৰোঁ আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক, পুৰা শেষকলৈকে চাই থাকক। মই ক'ত যাওঁ দেখাইছোঁ ৰ'ব। মানে স্কুটি আছে, নিবা খুজিছিলোঁ, মানে সেই নাই স্কুটি নিলে অলপ প্ৰব্লেম হয় না, সেইকাৰণে মই আৰু এখন স্কুটি আছে, সেইখন স্কুটি আপোনালোকে দেখাইছোঁ। এইখন মই যে মোৰ স্কুটিখনৰ কথা কৈছিলোঁ আপোনালোকক দেখাইছোঁ, এইখনে মোৰ স্কুটি দেখিছি না, এইখনত যাম এতিয়া মই। এইখনত গেলে কথা নাই, পইচা আছে নালাগে না, পিঞ্জাত যাব পাৰি। এতিয়া সেইখন স্কুটিত গেলি পইচা লাগে না, সেইকাৰণে এখনে লৈ যাম দিয়ক, কি কৰিব আছে সেয়া হৈ যাব। এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক, মই যাই থাকোঁ ঘৰ পালি দেখাই আছোঁ। ঘৰ পোৱাৰ পিছত হাই গাইজ, দেখিছে না মোৰ হেৰি স্কুটিখন অলপমান দুইটাই মানে কি হেৰি গতি আছে, চাফা কৰি দিছে, বহুত দিন চলা নাছিলোঁ না, সেইকাৰণে চেঞ্জ কৰিলোঁ ৰ'ব। কাপোৰ চাপোৰ চেঞ্জ কৰি পেলাই মই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। মানে বহুত গৰম লাগিছে, সেইকাৰণে মই মানে সেই কাপোৰে সৈতে ভিডিঅ'টো আৰম্ভ কৰা নাই। কাপোৰ চেঞ্জ কৰিলোঁ, কৰি পেলাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভাত খোৱা আহিব একো মানে কেনেকৈ আহিলোঁ, মিঠাই ল'লোঁ আহিব একোৱেই দেখা নহ'ল দিয়ক। এতিয়া ভিডিঅ'টো মই শেষ কৰোঁ, বেছি দীঘলীয়া নকৰোঁ। ভিডিঅ'টো যদি চাই পেলাই ভাল পাইছে তে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, চবেই মোক মৰম দি যাব। বাই বাই।